খাটি খোৱা জনতাৰ সৰলতাৰ সুযোগ লয় নেকি বৰ্তমানৰ চৰকাৰখনে? এই প্ৰশ্নটো উত্থাপন হৈছে এতিয়া এটা বিশেষ স্থানত, যিটো স্থানৰ বাসিন্দাসকল আজি সৰ্বত্ৰ বঞ্চিত। তেওঁলোকৰ যি আচলতে সাধাৰণ অধিকাৰ বা সাধাৰণ তেওঁলোকৰ প্ৰাপ্য, সেই প্ৰাপ্যসমূহৰ পৰাও বঞ্চিত। ইতিমধ্যে নিৰ্বাচন সমাগত আৰু কেইটামান দিনৰ পিছতে আকৌ সাধাৰণ দেশৰ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব। এই সময়ত কিন্তু খাটি খোৱা জনতাৰ মাজত, সাধাৰণ জনতাৰ মাজতো আৰম্ভ হৈছে পোৱা নোপোৱাৰ হিচাপ নিকাচ। মই যোৰহাট জিলাৰ টিয়ক ৰাজহচক্ৰৰ অধিশেষ স্থানত আছোঁ, যিটো স্থানত আজি বছৰ বছৰ ধৰি বহু পৰিয়াল, বিশেষত জনজাতীয় ভূমিপুত্ৰ মিচিংসকল খহনীয়াত আক্ৰান্ত হৈ ঠিকনাবিহীন হোৱা পৰিয়াল আজি বছৰ বছৰ মথাউৰিতে বাস কৰিব লগা হৈছে। ইতিমধ্যে বৰ্তমানৰ যিখন চৰকাৰ, সেই চৰকাৰখনে তেওঁলোকক, বহু পৰিয়ালক, বহু লোকক ইতিমধ্যে মাটিৰ পট্টাৰে পুনৰ ঠিকনা দিছে। যদিও এই অঞ্চলৰ লোকসকলে কিন্তু আজিও তেওঁলোকে লাভ নকৰিলে এটা স্থায়ী ঠিকনা বহু ক্ষোভ প্ৰকাশ কৰিছে। আমি আহি পাওঁতেই তেওঁলোকৰ মতামত ব্যক্ত কৰিছে। মই সকলোৰে পৰা কিছু কথা জানিব লাগিব। এজন মই তোমাৰ ওচৰলৈকে প্ৰথমতে আহিছোঁ, যিহেতু মাটিৰ পট্টা পোৱা হৈছেনে পোনে পোনে সুধিছোঁ? নাই পোৱা। অকণমান এইফালে আহিলে সুবিধা হ'ব। পোৱা নাই? নাই পোৱা, নাই পোৱা। কেনেকুৱা? ইতিমধ্যে আমি আহি পাওঁতে বহুখিনি কথা আপুনি ব্যক্ত কৰিছিলে। ইয়াতে যিহেতু নিৰ্বাচন সমাগত, নিৰ্বাচন আহিছে, কিমান পৰিয়াল আছে, গোটেই কথাখিনি আমি আহি পাওঁতে যিখিনি কথা কৈছে আপুনি, কেনেধৰণে আপোনালোকে বঞ্চিত হৈ আছে সকলো দিশৰ পৰা, গোটেই কথাখিনি? আমি বঞ্চিত মানে সকলো দিশৰ পৰাই বঞ্চিত। চৰকাৰে দিছে বুলি এনে নিউজ চিউজত শুনি থাকোঁ, কিন্তু একো আমি পোৱা নাই। বৰ্তমান PMAY এই হওক, মিছন বসুন্ধৰা যিটো ভূমি পত্তা প্ৰদান কৰিছে, এইটো ক্ষেত্ৰতো আমি সকলো দিশতে বঞ্চিত। আমি যিটো চৰকাৰী ৰুল মতে আমি তাৰ পৰা কিবা কৰিছিলে, আমি এইমতে অনলাইন কৰিছিলোঁ। অনলাইন কৰি যিটো যি কাগজ নথি পত্ৰ লাগে তেনেকৈ জমা কৰিছোঁ। জমা কৰাৰ পাছত আমি এই কেইদিনমানৰ আগত যে অনলাইনত বস্তুটো ভাল হৈছেনে চেক কৰিবলৈ আহিছে, চেক কৰিছোঁ, তাত দিছে ফ্লাড এফেক্টেড এৰিয়া বুলি। আমি অত যুগ যুগ ধৰি আমাৰ ককা আজু ককাহঁতে খেতি কৰি আছে, আপোনালোকে নিজে ভিজিট কৰিলে দেখিব খেতি কৰা জেগা হয়। এইটো খেতি কৰা জেগাত ফ্লাড এফেক্টেড এৰিয়া বুলি আমাৰ মিচিং মানুহবোৰক কিছু বহুত বঞ্চিত কৰি দিছে। আৰু PMAY যিটো ঘৰ, এই PMAYটো তাৰ পৰা যিটো আমাৰ জিঅ'টেকৰ লিজ আহিছিলে, জিঅ'টেকৰ লিজ অহা স্বত্তেও ইহঁতি জিঅ'টেক কৰিব নোৱাৰিলে। কিহৰ কাৰণে তেনেকুৱা হৈ থাকিলে? এইটো জিঅ'টেক নকৰাৰ কাৰণে আপুনি ইয়াত দেখিব সকলো মানুহ বঞ্চিত হৈ আছে। যেনেকৈ এটা পজা ঘৰত ভাগ কৰি আছে, নিজৰ ফেমিলিক চলাবনে ঘৰটো বনাই থাকিব, তেনেকুৱা মানুহ আছে ইয়াত আমাৰ। যিহেতু গৰাকহনীয়াৰ কাৰণে আমি তেনেকুৱা হ'বলগীয়া হৈছে, গৰাকহনীয়াৰ কাৰণে এইবোৰ ক্ষেত্ৰৰ পৰা এতিয়া আমি অগৰি দৰে ইয়াত ভাগ কৰি আছোঁ ENDৰ কাষত। যদি কাইলৈ চৰকাৰে আমাক কেদি দিয়ে এইখন ইয়াৰ পৰা আঁতৰি যায়, আমি ইয়াত কাম কৰিব লাগে, কিন্তু আমি তেতিয়া ক'ত থাকিম? এতিয়া কথা, এতিয়া ইলেকশ্যন আহিছে, ভোট বিচাৰি ক'ব আমুকটো দিম, তামুকটো দিম, তামুকটো দিম, চব ক'ব, কিন্তু কামে কাজে একো হোৱা দেখা নাই। বেলেগত যি হৈছে নাই হোৱা এইবোৰ নাজানো, কিন্তু আমাৰ ইয়াত কিন্তু একো হোৱা নাই, একো পোৱা নাই। আমি জনজাতীয় হিচাপে, আমি ভূমিপত্ৰ মানুহ হিচাপে আমি সকলো দিশৰ পৰা বঞ্চিত হৈ আছোঁ, এইটো ক্ষেত্ৰত। এইটো কাৰণে কৈছোঁ আমি এবাৰ ভোট বৰ্জন কৰিম, আমি সকলো ৰাইজে মিলিছোঁ, আমি এবাৰ ভোট বৰ্জন কৰিম। যদি আমাক এই কামবোৰ কৰি নিদিয়ে ইলেকশ্যনৰ আগত, যদি আমাক এইবোৰ প্ৰতিশ্ৰুতি, যিবোৰ ভূমি পত্ৰ আমি অনলাইন কৰিছিলোঁ, এইবোৰ যদি কাম কৰি নিদিয়ে, আমি কিন্তু এবাৰ ভোট বৰ্জন কৰিম বুলি আমি সকলোৱে ত্ৰাং কৰি লৈছোঁ। কিমান পৰিয়াল আছে আপোনালোকৰ গাঁৱত? আমাৰ গাঁৱত আছে 64 ঘৰ ফেমিলি আছে, ঘৰ হিচাপে 64, ভোট হিচাপে চাগে বহুত আছে, মই হিচাপ কৰা নাই, ভোট হিচাপে বহুত আছে, কিন্তু ঘৰ হিচাপে 64 ঘৰ আছে। তাত আমি সকলো আমাৰ গাঁওখনে মিলিছোঁ এবাৰ ভোট বৰ্জন কৰিম বুলি। আমাৰ যিহেতু চৰকাৰৰ পৰা একোৱে সুবিধা নাপাওঁ, ভূমিপুত্ৰ জনজাতি হিচাপে ইয়াত আমাৰ স্থায়ী মানে সৰলতাৰ সুযোগ লৈ সৰলতাৰ বহুত সুযোগ লৈছে আমাৰ মিচিং মানুহবোৰ, বিশেষকৈ সৰলতা এইটো মাত নামাতে। এতিয়া যিহেতু ভূমিপত্ৰটোতে তাত এইটোকে চাওক আপোনালোকে, তাতে যিটো আমাৰ যিবোৰ বঞ্চিত কৰিছে, কিন্তু এইটো এতিয়ালৈকে কিছুমান ক্ষেত্ৰত মাত মতা নাই। মই আকৌ আহিম আপোনাৰ ওচৰলৈ, মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। ইয়ালৈ কেতিয়াবা সাংসদ আহিছে নাই? এটা MPক আপুনি ইয়াত দেখিছেনে নাই? ইয়ালৈ আহিছে? নাই দেখা। আপুনি চিনি পায়নে? নাই। সাংসদক চিনি পায়নে? চিনি নাপাওঁ। আজিলৈকে নাই? নাই নাই নাই। আপুনি আপুনি চিনি পায়নে সাংসদ ইয়াত আহিছেনে? নাই অহা। আজিলৈকে অহা নাই? অহা নাই।
আপোনালোকে কেনেকুৱা? ইতিমধ্যে এখেতে কৈছে বহুখিনি সমস্যাৰ কথা কৈছে, অকণমান এখিলে আহিলে সুবিধা হ'ব, কেনেকুৱা ধৰণৰ সমস্যা আপোনালোকে কটাব লগা হৈছে? আমাৰ সমস্যা মানে সবফালে সমস্যা, ক'ব গ'লে এতিয়া দলং ভাল নাই বা ৰাস্তাটো বাৰু তেনেকৈ বনাইছে আৰু ঘৰ বহুতে মানে ঘৰ পোৱা নাই। আপোনালোকৰ ঠিকনাই নাই? নাই। মাটি পত্ৰ পাইছে? নাই পোৱা। নাই পোৱা? নাই পোৱা। ইয়াতে কেতিয়াবা বিধায়ক বা সাংসদ আহেনে? নাই, আজিলৈকে অহা নাই। অহা নাই, দেখা নাই। আপুনি চিনি পাইনে? নাই, চিনি নাপাওঁ। চিনি নাপায়? নাপাওঁ। আহিলেহে চিনি? আহিলে চিনি পাম, নাই অহা চিনিও নাপাওঁ। আপুনি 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 আপুনিতো সাংসদক দেখা নাই আজিলৈকে? নাই, দেখা নাই। মই এগৰাকী বাইদেউ আছে, মই বাইদেউৰ ওচৰলৈ আহিম। যিহেতু এই মই যি দৃশ্য দেখুৱাইছোঁ চাওক, এই মাথাউৰিৰ কাষে কাষে কিছু ঘৰ দেখিছে। এই ঘৰসমূহ হৈছে মিচিং জনজাতীয় ভূমিপুত্ৰ ৰাইজৰ। এইসকল লোক বহু বছৰৰ পূৰ্বেই তেওঁলোকে ব্ৰহ্মপুত্ৰৰ ভয়ানক খহনীয়াত আক্ৰান্ত হৈছিলে আৰু তেওঁলোকৰ ঘৰ বাৰী সকলো সা সম্পত্তি সকলো বৰলোহিতৰ বুকুত সঁপি দিছিলে আৰু তাৰপিছত তেওঁলোক ঠিকনাবিহীন হৈ এনেধৰণেই মথাউৰিতে বছৰ বছৰ মথাউৰিতে তেওঁলোকে জীৱন কটাবলগীয়া হৈছে। বাইদেউ অকণমান থিয় হৈ দিলে সুবিধা হ'ব। ইতিমধ্যে বহুকেইজনে কৈছে, বহুতে কৈছে যে আপোনালোকে একো সা সুবিধা পোৱা নাই, আপুনি পাইছেনে? মইতো তেনেকৈ নাই পোৱা, একোৱেই পোৱা নাই। সুবিধাটো কেনেকৈ পাব? সুবিধাজনক মানুহবিলাকেহে সুবিধাটো ল'ব বিচাৰে মানে। আপোনালোকৰ ইয়াতে মাটিৰ পত্ৰ নাই? মাটিৰ পত্ৰ নাই, মাটি ঠিকনা আপোনালোকৰ স্থায়ী ঠিকনা? স্থায়ী ঠিকনা বুলিবলৈ আমাৰ একোৱেই নাই, বহুন্দৰ আঁচনিতে নাহিলে কেনেকৈ থাকিব? কিমান বছৰ হ'ল আপোনালোকে মথাউৰিত থকা? আমি 40 বছৰ পাৰ হ'লোঁ, দেউতাৰ দিনৰ কথাটো ক'বই নোৱাৰি। 40 বছৰ মথাউৰিতে? মথাউৰিতে আছোঁ। আপোনালোকৰ ল'ৰা ছোৱালীৰ কাগজ পত্ৰ নিৰ্মাণ কৰিবলৈ সমস্যা কেনেকুৱা? সমস্যা এতিয়া স্থায়ী ঠিকনাটোৱে নাই, কেনেকৈ নিৰ্মাণ কৰিম? স্কলাৰশ্বিপ পাবলৈও দিগদাৰ, এতিয়া কলেজত পঢ়া ল'ৰা ছোৱালী একজনো তেনেকুৱা হৈছে মানে। বহুন্দৰ আঁচনিটো এতিয়া কৰি দিম বুলি কৈ পেলাই কাৰোৱে নাহিলে। আকৌ নিৰ্বাচন আহিছে, আপোনালোকৰ ইয়ালৈ আহেনে নাই বিধায়ক সাংসদ ইয়াত আহেনে? নিৰ্বাচনী সময়ত আহে, কিন্তু অসুবিধাৰ ছিজন, যিটো ছিটুৱেশ্যন, বাৰিষাৰ সমস্যা, খাই আছোঁনে নাখাই আছোঁ, এইবিলাক খবৰ এটা ল'বলৈ নাহে মানে। কোনো নাহে? কোনো নাহে। সাংসদ আহিছেনে ইয়ালৈ? নমস্কাৰ, মই আপোনালোক নিউজ এই চেনেলটোক ধন্যবাদ দিছোঁ। সাংসদ আজিলৈকে দেখা নাই, সাংসদ যিটো বুথ সময়ত আহিছিলে, এতিয়া ধৰক আমাৰ সাংসদজনৰ নাম তপন গগৈ। তপন গগৈ আজি পৰ্যন্ত আমাৰ ইয়াত আহি ফ্লাড এফেক্টেড এৰিয়া হিচাপে আমাক একো এটা মানে অন্তত যিকোনো ক্ষেত্ৰতে নহয় মাত হেকাৰো ইয়াত দিয়া নাই। এতিয়া আকৌ নিৰ্বাচন আহিছে, কি ক'ব আপুনি? আমি নিৰ্বাচন আহিলে আমি এনেকৈ গোট খাইছোঁ, আজি কেইদিনমানৰ আগত আমি ধুনীয়াকৈ আলোচনা কৰিছোঁ। আমি যদি এইবাৰ যদি নিৰ্বাচন কেলে, আমি ইয়াত মানে চৰকাৰক জনাইছোঁ আমি বৰ্জন কৰাৰ চেষ্টা কৰিছোঁ।